বিমান কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মই বৰ্তমান ঠিকেই আছোঁ বাৰু। আৰু আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰিছোঁ, কি বাৰু দেখুৱাই যাম, চাই থাকিব শেষলৈকে। আৰু এতিয়া মাহঁতৰ ঘৰত আছোঁ, মাহঁতৰ ঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মানে এতিয়া মা আৰু মই পটককৈ টাউনৰ পৰা আহোঁগৈ বুলি ভাবিছোঁ। মানে ঘৰত আছোঁ যিহেতু পাপা ঘৰত নাই, মানে পাপা বাহঁতৰ ঘৰলৈ গৈছে যিহেতু পৰহিলৈ বিশ্বকৰ্মা পূজা হয়, সেইটো কাৰণে বাহঁতৰ ঘৰলৈ গৈছে বা মানে তাত থাকিব পাপা। আৰু সেইটো কাৰণে মা আৰু মই আছোঁ এতিয়া। আৰু পুতুককৈ গোলাঘাটৰ পৰা আহোঁগৈ, মানে মাৰ বিশেষ এটা কামত যাব লগা হৈছে। বহুত গৰম পৰিছে, নাযাওঁ বুলি ভাবিছিলোঁ, কিন্তু মানে যাব লাগিবই, সেইটো কাৰণে ওলাইছোঁ যাবৰ কাৰণে। এইফালে ৰেডি হৈ গ'লোঁ যাবৰ কাৰণে, এইফালে স্কুটি উলিয়াই কৰি লৈছোঁ আৰু যাওঁ আৰু। তামাম ৰ'দ দিছে একদম, কৈছোঁ নহয় পূৰা গৰম পৰিছে, সেইকাৰণে পুতুককৈ লোৱালৈকে গৈ আহোঁগৈ। হেল্ল' ভিভান, টাউনৰ পৰা আহি পাই গ'লহি, মানে হ'ল বাৰু আহি পোৱাহি। আৰু বিশেষ কাম নাছিলে বাৰু, বিশেষ এটা মা ভাগৰ অকণমানি দৰকাৰ আছিলে। আৰু টাউনৰ পৰা আহোঁতে অকণমানি বস্তু কেইটামানো লৈ আহিছিলোঁ, আপোনালোকক দেখাম বাৰু কি আনিছিলোঁ। সেইফালে আমাৰ গৰুজনীক কেনেকৈ থৈছে চাওকচোন, একদম চবফালে পৰা বেৰি কৰি মানে একদম দিছে, চব বেৰি দিছে একেবাৰে, এনেকৈ খাবলৈ খেৰ দি থৈছে। আৰু এতিয়া ওচৰৰে খুৰাৰ ঘৰৰ পৰা আহোঁগৈ মা আৰু মই, পটককৈ মানে খুৰী গা বেয়া, খবৰ এটা কৰি আহোঁগৈ, তেন্তে আপোনালোকক পিছত লগ পাই আছোঁ। আৰু কি আনিছিলোঁ দেখাম বাৰু, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইফালে মা গৈ আছে, গৈ আহি লওঁগৈ ৰ'ব। ক'তো খুৰা ঘৰ আৰু ক'তো আমাৰ ঘৰ, ওচৰতে মানে। এতিয়া মানে সন্ধিয়া হ'ল আৰু, আপোনালোকে সন্ধিয়া লগ পাইছোঁ, মানে ইয়াৰ খুৰীহঁতৰ ঘৰৰ পৰা পুতিকে আহিলোঁ, মানে খুৰী যিহেতু গা বেয়া হৈ আছে খবৰ এটা কৰি আহিলোঁগৈ। আৰু এতিয়া পূৰা ধুনীয়াকৈ মই হাত ধৰি দুই কৰি ফ্ৰেছ হৈ আহিছোঁ আৰু এতিয়া চাহ একাপ খাম। আৰু তাৰ আগতে আপোনালোকক মই বস্তুকেইটা দেখাই দিছোঁ, অকণমানি অকণি দুটা বস্তু আহিছোঁ মাত্ৰ। এইফালে দেখিছেনে, আনিলোঁ পৰ্দা কাপোৰ, মানে প্ৰয়োজন হৈ আছিলে মাহঁতক পৰ্দা কাপোৰ, আৰু চাৰিখন লৈ আহিছোঁ একেবাৰে, একে কালাৰৰ একে ডিজাইনৰে আনিছোঁ গোটেই চাৰিখন। কেনেকুৱা লাগিছে জনাব আপোনালোকে। আৰু আনিলোঁ এটা ছাতি, মানে বেছি দামী নহয় দেই, এইটো মানে আগতে আমি লওঁ হ'লে এনেকুৱা ছাতিবিলাক, আৰু এনেকুৱা ছাতি এটাও লৈ আহিছোঁ, মাক লাগে মানে কেনিবা যাবৰ কাৰণে, বৰষুণ দিলে বা ৰ'দ দিলে ঘৰতে হ'লেও লাগে আৰু ছাতি এটা। এইটো হয় ছাতিটো, এইটো মানে বেছি দামী নহয় যিটো 150 টকাহে লৈছে, মানে কিয় ৰ'দ আৰু বৰষুণ নপৰিলেই হয়, ৰ'দ নালাগিলেই হয়, গাত বৰষুণ নপৰিলেই হয় নহয় জানো, সেইটো কাৰণে এইটো ঘৰতে থাকিব যিহেতু, আৰু সেইটো কাৰণে বৰষুণ চৰষুণ দিলে কেতিয়াবা প্ৰয়োজন হয়, সেইটো কাৰণে এইটোকে আনিছোঁ আৰু, মাত্ৰ 150 লৈছে দেই এইটোত। আৰু পৰ্দা যে আনিছিলোঁ হ'লে, এতিয়া পৰ্দা লগাই দিলোঁ একেবাৰে, দেখাই আছোঁ। আৰু এইফালে আমাৰ চিকু কেনেকৈ শুই আছে চাওকচোন, একেবাৰে পূৰা ফেন চলি আছে যে, আৰামত শুই আছে একেবাৰে, কেনেকৈ শুই আছে চাওকচোন চিকু। আৰু আজি ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰোঁ, মানে বিশেষ একো দেখুৱাবলৈ নহ'ল আৰু, আজি দিনটো অলপ অলপ সময় আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু আপোনালোকক পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত, তেন্তে আজিলৈ বাই বাই। আৰু ভিডিঅ'টো ইমান দেৰিলৈকে চাই থকাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ।